Hey guys, welcome to Eduaid. আজি 5 জুন আৰু আমি আজি সকলোৱে জানো যে আজি বিশ্ব পৰিৱেশ দিৱস। গতিকে মই বিশ্ব পৰিৱেশ দিৱসৰ লগত ৰিলেটেড কিছু কথা আজি লৈ আনিবলৈ চেষ্টা কৰিছো। আৰু 5 জুনটোনো আৰু কিহৰ কাৰণে আমি জানিব লাগে বিশ্ব পৰিৱেশ দিৱসৰ বাহিৰেও আমি কিহৰ কাৰণে জানিব লাগে 5 জুনত এনেকুৱা কোন কোন ব্যক্তিৰ জন্ম বা মৃত্যু হৈছিল সেই বিষয়ে কিছু কথা আমি আজি আলোচনা কৰিম আৰু তোমালোকক কিছু ফেক্ট দিবলৈ চেষ্টা কৰিম যাতে তোমালোকৰ দিনটোৰ বিষয়ে কিছু কথা জানিব পাৰা তোমালোকে নিজাকেও কিছু কথা জানিবলৈ যাতে চেষ্টা কৰিব পাৰা সো বৰ বেছি দেৰি নকৰাকৈ আমি আগবাঢ়ো আমাৰ আজি প্ৰথমখন স্লাইডলৈ আমাক টাইম মেচিনে কোলে লৈ যাব টাইম মেচিনে অবভিয়াছলি যেহেতু আজি 5 জুন আজি পৰিৱেশ সম্পৰ্কীয় কথাসমূহ আমি অলপ পাতিমেই আৰু সেই পৰিৱেশ দিৱসনো কেতিয়াৰ পৰা আৰম্ভ হৈছিল কিহৰ কাৰণে আৰম্ভ হৈছিল সেই পৰিৱেশ বৰ্তমান পৰিৱেশ দিৱসৰ থিমটো কি প্ৰতিটো বেলেগ বেলেগ পৰিৱেশ দিৱসৰ এটা থিম সিলেক্ট কৰি লোৱা হয় কিহৰ কাৰণে কৰা হয় সেই গোটেইখিনি কথা আজি আলোচনা কৰিম আশা কৰিছো এই ভিডিঅ'টো শেষলৈকে তোমালোকে যাতে চোৱা আৰু যদি ভাল পোৱা লাইক কমেন্ট এণ্ড শ্বেয়াৰ ঠিক আছে সো মুভিং টু দ্য ফাৰ্ষ্ট স্লাইড আজি আমাৰ হৈছে 5 জুন আৰু এই বিশ্ব পৰিৱেশ দিৱস আচলতে এই কনসেপ্টটো 1974 চনৰ পৰা 1972 চনৰ পৰা আছে 1972 চনৰ ইউনাইটেড অৰ্থাৎ ৰাষ্ট্ৰসংঘৰ জেনেৰেল এছেম্বলি ছুইডেনত হৈছিলে ছুইডেনৰ কেপিটেল ষ্টকহোমত হৈছিলে আৰু তাতেই কি হৈছিলে প্ৰথম ৱৰ্ল্ড এনভাইৰনমেন্ট ডে এষ্টাব্লিছ কৰা হৈছিলে দ্য ইউএন জেনাৰেল এছেম্বলি হেল্ড ইন ছুইডেন ডেট ইজ অন ষ্টকহোম had established World Environment Day in 1972 আৰু এইটো আৰু তাৰ ঠিক দুবছৰ পিছৰ পৰাই অৰ্থাৎ 1974 চনৰ 5 জুন তাৰিখৰ পৰাই প্ৰতি বছৰে এই ৱৰ্ল্ড এনভাইৰনমেন্ট ডে বিশ্ব পৰিৱেশ দিৱস পাতি যোৱাৰ এটা সিদ্ধান্ত গ্ৰহণ হৈছিলে আৰু তোমালোকে জানা নাই সেই ছুইডেনৰ ইউনাইটেড নেশ্যনৰ সেই জেনাৰেল এছেম্বলিখনত 119খন দেশে পাৰ্টিচিপেট কৰিছিলে 119খন দেশে সহযোগ কৰিছিলে তাতে পাৰ্টিচিপেশন আছিলে 119খন দেশৰ আৰু ইয়াৰ মূল ধাৰণাটো কি আছিলে যে আমাৰ পৰিৱেশখন অবভিয়াছলি পৰিৱেশ বিশ্ব পৰিৱেশ দিৱস অৰ্থাৎ পৰিৱেশখন আমি কেনেধৰণে সংৰক্ষণ কৰি ৰাখিব পাৰো পৰিৱেশখনত যি হৈ আছে বিভিন্ন ধৰণৰ পলিউশনছ বিলাক হৈ আছে সেই পলিউশনছ বিলাক আমি কেনেধৰণে ভাল কৰিব পাৰো সেই পলিউশনছ বিলাক কেনেকৈ নাইকিয়া কৰিব পাৰো এই গোটেই ধাৰণাটো লৈয়ে 1972 চনত প্ৰথম সেই ইউনাইটেড নেশ্যনৰ জেনাৰেল এছেম্বলিৰ প্ৰথম দিনটোতে অৰ্থাৎ 5 জুন তাৰিখে বিশ্ব পৰিৱেশ দিৱস পাতিম বুলি এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছিলে আৰু 1974 চনৰ 5 জুন তাৰিখৰ পৰা এই পৰিৱেশ দিৱসটো প্ৰতি বছৰে পাতি অহা হৈছে যদিও প্ৰথমতে এখন দেশে সেই পৰিৱেশ দিৱস হোষ্ট কৰিছিলে কিন্তু 1987 চনৰ পৰা 1987 চনত ভাৰত আছিলে সেই পৰিৱেশ দিৱসৰ হোষ্ট বিশ্ব পৰিৱেশ দিৱসৰ হোষ্ট আছিলে আৰু 1987 চনৰ পৰা বেলেগ দেশত এটা নতুন থিমৰ ওপৰত কাম কৰি যাবৰ কাৰণে এটা নতুন এটা ধাৰণাৰ ওপৰত পৰিৱেশ সম্পৰ্কে এটা নতুন এটা ধাৰণাৰ ওপৰত কাম কৰি যাবৰ কাৰণে প্ৰত্যেকটো বছৰে বেলেগ থিম এটা লৈ পেলাই এই বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰি অহা হৈছে তোমালোকে জানানে এইবাৰ বিশ্ব পৰিৱেশ দিৱস অৰ্থাৎ 2021 চনৰ বিশ্ব পৰিৱেশ দিৱসৰ থিমটো কি 2021 চনৰ বিশ্ব পৰিৱেশ দিৱসৰ থিমটো হৈছে ইকোসিস্টেম ৰেষ্টৰেশ্যন ইকোসিস্টেমটো আমাৰ পৰিৱেশ তন্ত্ৰটো আমি ৰেষ্টৰ কিদৰে কৰিব পাৰি তাৰ ওপৰতে আজি এইবাৰৰ থিমটো লোৱা হৈছে আৰু এইবাৰ এই বিশ্ব পৰিৱেশ দিৱস হোষ্ট কৰিব আমাৰ কাষৰীয়া ৰাষ্ট্ৰ কোনে পাকিস্তানে কাষৰীয়া দেশ পাকিস্তানে ঠিক আছে পাকিস্তানে এইবাৰ হোষ্ট কৰিব এইবাৰ হোষ্ট কান্ট্ৰি হৈছে পাকিস্তান গতিকে দেখিলানে বিশ্ব পৰিৱেশ দিৱসৰ লগত জড়িত কিছুমান কথা মই তোমালোকক ক'বলৈ চেষ্টা কৰিলো তোমালোকে হয়তো জানিব পাৰি ভাল পাইছা আৰু যদি বিশ্ব পৰিৱেশ দিৱসৰ বিষয়ে আৰু যদি ডিটেইলত লাগে তোমালোকে কমেন্ট কৰিব পাৰা মই কমেন্ট সেকশনত কমেন্ট চাই পেলাই তাৰ ৰেসপন্স চাই পেলাই মই সম্পূৰ্ণ ভিডিও এটা বনাবলৈ চেষ্টা কৰিম আৰু সকলোৱে নিজৰ পৰিৱেশক সুৰক্ষা দিব লাগে আমি সকলোৱে পৰিৱেশৰ হৈ কাম কৰিব লাগে মোৰ এইখিনি আশা এডুৱেডৰ পিনৰ পৰা সকলোৱে যাতে নিজৰ পৰিৱেশখন সুৰক্ষিত কৰি ৰাখে গছ-গছনি ৰুৱে গছ-গছনি যাতে নাকাটে আমাৰ অসমীয়া দেখাৰ কথা কয় যে এডাল গছ কাটিলে 10 জোপা গছ ৰুব লাগে ঠিক আছে গতিকে আমি তেনেকৈ গছ-গছনিবোৰ আমাৰ পৰিৱেশটো যদি আমিয়ে ভাল কৰি নাৰাখো ইমান এটা গৰম হৈছে ইমান এটা তোমাৰ আজিকালি পৰিৱেশটো ইমান পলিউশন হৈছে বাহিৰত ওলাই যাব নোৱাৰি এই বেমাৰ আজাৰ বিলাক আহিছে এইবোৰ পলিউশনৰ একমাত্ৰ পলিউশনৰ কাৰণে আহিছে গতিকে আমি আমাৰ পৰিৱেশখন
সকলোৱে সুৰক্ষিত কৰি ৰাখিব লাগে আৰু তাৰে আশা কৰিছোঁ। মুভিং টু দ্য নেক্সট শ্লাইড। আজি বিশ্ব পৰিৱেশ দিৱস যদিও আৰুনো কি কি এই 5 জুন তাৰিখে সংঘটিত হৈছিল সেই বিষয়ে আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম। আমাক টাইম মেচিনে লৈ গ'ল 5 জুন 1975 চনলৈ, আৰু এই 5 জুন 1975 চনত কি হৈছিল জানানে? আফটাৰ ইজিপ্ট ক্ল'জ দ্য চুৱেজ কেনেল। চুৱেজ খালৰ বিষয়ে তোমালোকে হয়তো শুনিছা। চুৱেজ খালৰ কথা কিছু মই আলোচনা কৰিম, কিন্তু প্ৰথমতে আজিৰ দিনটো কি হৈছিল জানানে? 1975 চনৰ 5 জুন তাৰিখেই এই চুৱেজ খালটো 1967 চনত ইজিপ্ত আৰু ইজৰাইলৰ মাজত হোৱা কনফ্লিক্ট এটাৰ কাৰণে প্ৰায় 8 বছৰ কাল ধৰি এই চুৱেজ খালটো বন্ধ কৰি থোৱা হৈছিল। আৰু এই চুৱেজ খালটো মই আজি কিয় কভাৰ কৰিছো জানে? এইটো বিশ্বৰ অৰ্থনীতিত, বিশ্বৰ ৰাজনীতিত এটা এনেকুৱা এটা ইছ্যু হয়, এনেকুৱা এটা প্ৰব্লেম আছিলে। একচুৱেলি প্ৰব্লেম নহয়, এইটো আচলতে ইউৰোপৰ বজাৰখনক এছিয়াৰ লগত কানেক্ট কৰা, এছিয়াৰ লগত সংযুক্ত কৰাৰ এটা প্ৰচেষ্টা আছিলে। আৰু এই চুৱেজ খালে ব্ৰিটিছাৰ্ছ বিলাক আৰু ফ্ৰেঞ্চ বিলাক, তোমাৰ ইংলেণ্ড আৰু ফ্ৰেন্সৰ যি এটা মহাশক্তি আছিলে এটা সময়ত গোটেই বিশ্ব শাসন কৰি থৈছিলে, আধাতকে বেছি বিশ্ব শাসন কৰি থৈছিলে। এই শক্তি নাইকিয়া কৰাৰ মূলতে এই চুৱেজ খালটো আছিলে, এই চুৱেজ কেনেলটো আছিলে। এই কেনেলটোৰ বিষয়ে মই কিছু কথা ক'ম, কিন্তু আজিৰ দিনটো কিহৰ কাৰণে এই চুৱেজ খালটোৰ প্ৰসংগ আহিছে সেই সম্পৰ্কে মই অলপ কৈ লওঁ। যে 1967 চনত 6 দিনীয়া এটা কনফ্লিক্ট হৈছে, এখন যুঁজ হৈছিলে ইজৰাইল আৰু ইজিপ্তৰ মাজত, আৰু সেই যুঁজখনৰ পিছত প্ৰায় 8 বছৰ কাল ধৰি এই চুৱেজ খালটো বন্ধ কৰি থোৱা হৈছিল। আৰু 1975 চনৰ তাৰপিছত ঠিক 1975 চনৰ 5 জুন তাৰিখে এই চুৱেজ খালটো পুনৰ এবাৰ সকলোৰে বাবে মুকলি কৰি দিয়া হৈছিলে। ইজিপ্ত চৰকাৰৰ আণ্ডাৰত আছিলে চুৱেজ খালটো। ইজিপ্ত চৰকাৰে 1956 চনত এই চুৱেজ খালটো নেশ্যনেলাইজ কৰি লৈছিলে। আৰু এটা বিৰাট ডাঙৰ, সেইটো এই চুৱেজ খালক লৈ বিৰাট বাৱাল হৈ গৈছে, মানে বিৰাট ডাঙৰ। ইভেন এতিয়াও সেই আমাৰ সিদিনাখন 28 মাৰ্চৰ কথা, 2021 চনৰ 28 মাৰ্চৰ কথা, এই চুৱেজ খালটোত এখন জাহাজ কি হ'ল, পথালিকে লাগি ধৰিলে, চুৱেজ খালটো ব্লক হৈ গ'ল। তাৰ কাৰণে বিশ্ব অৰ্থনীতিত, গ্ল'বেল যোনটো ইকনমিত আছে, তোমাৰ তেলৰ দাম বাঢ়ি গ'ল, বস্তুৰ মূল্য বাঢ়ি গ'ল। কাৰণ এতিয়াও আজিৰ দিনটোত আমি ইমান আগবাঢ়ি গৈছো, হয় নে? আজিৰ দিনটোতো এই চুৱেজ খালৰ এটা বিৰাট ডাঙৰ ইম্পৰ্টেঞ্চ আছে। মেক্সিমাম ট্ৰেড এই ইউৰোপ আৰু এছিয়াৰ মাজত মেক্সিমাম ট্ৰেড এই চুৱেজ খালৰ জৰিয়তে হয়। চুৱেজ খালৰ হিষ্ট্ৰীটো অলপ কৈছো। চুৱেজ খালটো তোমাৰ কি আছিলে, কিহৰ কাৰণে বনাইছে? আগতে সকলোৱে উত্তৰ মাখা অন্তৰীপ, চাউথ আফ্ৰিকাৰ দক্ষিণত থকা এটা অন্তৰীপ, যাক আমি কেপ অফ গুড হোপ বুলি জানো, সেই কেপ অফ গুড হোপেদি ইউৰোপিয়ানসকল কেপ অফ গুড হোপেদি এপাক ঘূৰি আহিব লগা হৈছিল। তাৰ কাৰণে বহুত দেৰি লাগিছিল। গতিকে ফ্ৰান্সে কি ভাবিলে যে আমি এটা কাম কৰো, মেডিটেৰিয়ান চি অৰ্থাৎ ভূমধ্য সাগৰ আৰু ৰেড চি, এই দুটা কানেক্ট কৰি পেলাই এটা শ্বৰ্টকাট ৰাস্তা এটা উলিয়াও। আৰু চুৱেজ খালটো এটা ইণ্টাৰেষ্টিং ফেক্ট জানে, চুৱেজ খালটো হৈছে মেন মেড। আৰু এই চুৱেজ খালটো মই ইয়াতে দেখাই দিছো, এই চুৱেজ খালটো এটা মেন মেড, প্ৰায় 193 কিলোমিটাৰ দীঘল এটা খাল মানে ভূমধ্য সাগৰ আৰু ৰেড চিক কানেক্ট কৰিছে, মেডিটেৰিয়ান চি আৰু ৰেড চিক কানেক্ট কৰিছে ইটোৰ লগত সিটোক, ঠিক আছে। আৰু এই ইউৰোপৰ পৰা এছিয়ালৈ অহা এটা শ্বৰ্টকাট হয়। মেক্সিমাম এই চুৱেজ খালটো হোৱাৰ পিছৰ পৰা মেক্সিমাম ট্ৰেড সেইট পিনে দিয়ে হৈছিলে। আগতে কি হৈছিলে, আগতে প্ৰায় এপাক ঘূৰি আহিব লগা হৈছিলে কেপ অফ গুড হোপ দি পেলাই, যাৰ কাৰণে বহুত সময় লাগিছিলে, বহুত টকা পইচাৰো খৰচ হৈছিলে। কিন্তু চুৱেজ খালটো হোৱাৰ পিছত সেই প্ৰব্লেমটো নাইকিয়া হৈছিলে। আৰু এই চুৱেজ খালটো লৈয়ে বিশ্ব অৰ্থনীতিত এই চুৱেজ খালটোক লৈয়ে নানা বাৱাল হৈ গৈছে, ঠিক আছে। সেই কথা কেতিয়াবা পিছলে কম। এই খালটো খান্দোতে প্ৰায় 10 বছৰ সময় লাগিছিলে, প্ৰায় 1.5 মিলিয়ন মানুহে এই খালটো খান্দিছিলে। আৰু সেই সময়ত অৰ্থাৎ 1859ত সেই সময়ত প্ৰায় $100 মিলিয়ন খৰচ হৈছিলে সেই সময়ত। এতিয়া যদি সেই $100 মিলিয়ন যদি তুমি ইনফ্লেশ্যন যদি যোগ কৰা, ইনফ্লেশ্যন যদি লগাই দিয়া, সেই $100 মিলিয়ন 3 বিলিয়নকে বেছি হৈ যাব, মানে বহুত হৈ যাব। তেতিয়াৰ যুগতে $100 মিলিয়ন লাগিছিলে। আৰু এই চুৱেজ খালটোৱে কি হ'ল, 1956 চনত যেতিয়া ইজিপ্তে নেশ্যনেলাইজ কৰি দিলে, তাৰ আগতে ফ্ৰান্স আৰু ইজিপ্ত আৰু ইজৰাইলৰ মাজত, ফ্ৰেঞ্চ ব্ৰিটিছ ইজৰাইলৰ মাজত এখন যুদ্ধ হৈ গৈছিলে।
আৰু সেই যুদ্ধৰ পিছতে ফ্ৰেন্স আৰু ব্ৰিটিছৰ যি আমাৰ বিশ্বত যি এটা ইম্পৰ্টেঞ্চ আছিলে সেই ইম্পৰ্টেঞ্চটো নোহোৱা হৈ গৈছে, কাৰণ আমেৰিকা লগত সোমাই আহিছিলে, আমেৰিকাই তেওঁলোকক ধমকি দিবলৈ আৰম্ভ কৰিলে। এতিয়া অকল ফ্ৰেন্স আৰু ব্ৰিটিছে জাষ্ট UN-ত তেওঁলোকৰ এটা স্থায়ী এটা সদস্য পদ আছে, তাকো আমেৰিকাৰ হেৰিত উঠা বহা কৰে, তেনেকুৱা ধৰণৰ কথা হৈ আছে। ঠিক আছে, গতিকে চুৱেজ খালটোৰ ইম্পৰ্টেঞ্চ বিৰাট আছিলে। 1854 চনত ফাৰ্ডিনাণ্ড ডে লেজেপছে এখন এক্টৰ জৰিয়তে চুৱেজ খালটো বনোৱাৰ এটা প্ৰস্তাৱ এটা ৰাখিছিলে, ফ্ৰেন্সৰ প্ৰস্তাৱ আছিলে। প্ৰথম অৱস্থাত ব্ৰিটিছে ভাবিছিলে যে চুৱেজ খালটো যদি খান্দি দিওঁ, গোটেই আমাৰ নিচিনাকৈ গোটেই ইউৰোপিয়ান কাণ্ট্ৰিজখিনি এছিয়ালৈ আহি যাব। গতিকে প্ৰথমতে ব্ৰিটিছে ছাপোৰ্ট কৰা নাছিলে, ইংলেণ্ডে ছাপোৰ্ট কৰা নাছিলে, পিছলৈ কৰিলেগে। আৰু 1859 চনৰ পৰা এই চুৱেজ খালটো বনোৱাৰ ষ্টাৰ্ট হৈছিলে, আৰু প্ৰায় 10 বছৰ সময় লাগিছিলে। সেইখিনি কথা মই অলৰেডি কৈছো। আৰু যোৱা 28 মাৰ্চ তাৰিখে 2021 চনৰ 28 মাৰ্চ তাৰিখেও এই চুৱেজ খালটো ব্লক হৈ যোৱাৰ কাৰণে বিশ্বৰ অৰ্থনীতিত বিৰাট ডাঙৰ প্ৰভাৱ পৰিছিলে। গতিকে দেখিছেনে, এটা খাল, মানুহে বনোৱা এটা খাল, ইজিপ্তৰ মৰুভূমিত মানুহে বনোৱা এটা খালৰ এটা ইমান ইম্পৰ্টেঞ্চ আজিও আছে। আৰু সেই তেনেকুৱা ধৰণৰ কনফ্লিক্ট হৈ আছিল কাৰণে ইজৰাইল আৰু ইজিপ্তৰ মাজত 1967 চনত পুনৰ এবাৰ ছদিনীয়া এখন যুদ্ধ চলিছিলে, আৰু তাৰপিছত এই চুৱেজ খালটো বন্ধ কৰি দিয়া হৈছিলে, সম্পূৰ্ণ 8 বছৰ বন্ধ কৰি দিয়া হৈছিলে। আৰু সেই 1975 চনৰ 5 জুন তাৰিখে এই চুৱেজ খালটো পুনৰ এবাৰ খুলি দিয়া হৈছিলে। গতিকে দেখিলানে 1975 চনৰ 5 জুন তাৰিখটো আমি কিয় কাৰণে মনত ৰাখিব লাগে? কিছু কথা চুৱেজ খালৰ বিষয়ে মই তোমালোকক জনাবলৈ চেষ্টা কৰিছো, ডিটেইল নহয়। চুৱেজ খালৰ বিষয়ে যদি মই ক'বলৈ যাওঁ, প্ৰায় তোমাৰ এটা 1.5 ঘণ্টাৰ এটা ক্লাছ লাগিব। ঠিক আছে, 1.5 ঘণ্টাৰ এটা সেশন লাগিব। চ' মই অলপমান চমুকে তোমালোকক ধাৰণা এটা দি থবলৈ চেষ্টা কৰিছো। আৰু তোমালোকে যদি জানিব বিচাৰা, তেতিয়াহ'লে ডু কমেণ্ট ইন আৱাৰ কমেণ্ট ছেকশ্যন। ঠিক আছে, তোমালোকে যদি জানিব বিচাৰা চুৱেজ খালৰ বিষয়ে, তেতিয়াহ'লে মই বিৰাট চিম্পলি মই বুজাই দিবলৈ চেষ্টা কৰিম তোমালোকক। গতিকে কমেণ্ট কৰিবা। মুভিং টু দ্য নেক্সট শ্লাইড। য়েছ, আজি আমেৰিকাৰ প্ৰেচিডেঞ্চিয়েল কেণ্ডিডেট ৰবাৰ্ট এফ কেনেডি কোন আছিলে? জন এফ কেনেডিৰ ভায়েক আছিলে, প্ৰেচিডেঞ্চিয়েল কেণ্ডিডেট আছিলে। হি ৱাজ এছাচিনেটেড অন দিছ পাৰ্টিকুলাৰ ডে ইন 1968, 1968 চনৰ 5 জুন তাৰিখে তেখেতক এছাচিনেট কৰি দিয়া হৈছিলে, তেখেতক হত্যা কৰা হৈছিলে। আৰু তোমালোকে জানানে যে জন এফ কেনেডিকো কিন্তু এছাচিনেট কৰা হৈছিলে, যদিও তেখেত এজন সফল, যদি আমি চাবলৈ যাওঁ অলপ কণ্ট্ৰভাৰ্চিয়েল টপিক হৈ যায়, এজন সফল, খুব কম দিনৰ কাৰণে থকা আমেৰিকাৰ এজন সফল প্ৰেচিডেণ্ট আছিলে, কিন্তু তেখেতকো এছাচিনেট কৰা হৈছিলে। আৰু তেখেতে এষাৰ কথা কৈ গৈছিলে, আৰু সেই মই জন এফ কেনেডিৰ কথা কৈ আছো, ৰবাৰ্ট এফ কেনেডি জন এফ কেনেডিৰ ভায়েক আছিলে। ঠিক আছে, আৰু জুনৰ 5 তাৰিখ 1968 চনৰ ৰবাৰ্ট এফ কেনেডিকো কি কৰা হৈছিলে? এছাচিনেট কৰা হৈছিলে। এইটো আমেৰিকান পলিটিক্সৰ এইটো সময়ত এটা ডাঙৰ এটা ঘটনা পৰিগণিত হৈছিলে। জন এফ কেনেডিৰ কথা কওঁ। ৰবাৰ্ট এফ কেনেডি এটৰ্নি জেনেৰেল আছিলে দেই, আমেৰিকাৰ এটৰ্নি জেনেৰেল আছিলে প্ৰায় 10 বছৰ কাল ধৰি পেলাই। ঠিক আছে, জন এফ কেনেডিৰ এষাৰ কথা বিশ্বৰ পলিটিচিয়ানসকলে, বিশ্বৰ যিসমূহ ৰাজনীতিবিদ আছে, সেইসকলে আজিও মানে আওৰায়। ঠিক আছে, আৰু তেখেতে কি কৈ গৈছিল জানে? তেখেতে এষাৰ বিখ্যাত কথা কৈ গৈছিলে যে দেশখনে তোমাক কি দিছে তাৰ বিষয়ে চিন্তা নকৰিবা, তুমি দেশখনক কি দিব পাৰিছা তাৰ বিষয়ে ভাবা, তাৰ বিষয়ে চিন্তা কৰা। গতিকে ৰবাৰ্ট এফ কেনেডি, জন এফ কেনেডিৰ ভায়েক, আজিৰ দিনটোতে 1968 চনত তেখেতক এছাচিনেট কৰা হৈছিলে, তেখেতক হত্যা কৰা হৈছিলে, যিটো একদম ভাল কথা নহয়। যিয়ে নহওক, পলিটিকেল ইছ্যু যি থাকক কিন্তু এছাচিনেট কৰাটো ইজ নট এ গুড থিং। ঠিক আছে, এইটো চৰমপন্থীসকলৰ এটা হেৰি, আৰু মানে কি বুলি কয়, চৰমপন্থীসকলৰ এটা তৰিকা, যে নিজকে কেনেধৰণে এষ্টাব্লিছ কৰিব পাৰি মানুহৰ ওচৰত, পাব্লিকৰ ওচৰত, এনেকুৱা ধৰণৰ পৰীক্ষা এটা তৰিকা, আৰু যিটো একেবাৰে গ্ৰহণযোগ্য নহয়। মুভিং টু দ্য নেক্সট শ্লাইড, আমাৰ কি আছে আমি চাওঁ। য়েছ, অপাৰেশ্যন ব্লু ষ্টাৰ। যদিও অপাৰেশ্যন ব্লু ষ্টাৰ 3 জুন তাৰিখে, অপাৰেশ্যন ব্লু ষ্টাৰৰ বিষয়ে মই বহুত বেছি বহলাই নকওঁ, কাৰণ ইয়াত যদি বহুত বেছি বহলাই ক'বলৈ যোৱা যায়, তেতিয়াহ'লে এই কথাটো ইনফৰ্মেটিভ হৈ নাথাকিব, এই কথাটোৰ ওপৰত ডিবেট কিছুমান ষ্টাৰ্ট হৈ যাব। চ' অপাৰেশ্যন ব্লু ষ্টাৰ, যি জুনৰ 5 তাৰিখ 1984 চন, আচলতে জুনৰ 3 তাৰিখৰ পৰাই 1984 চনৰ জুনৰ 3 তাৰিখৰ পৰাই অপাৰেশ্যন ব্লু ষ্টাৰ আৰম্ভ হৈছিলে। আৰু এই অপাৰেশ্যন ব্লু ষ্টাৰ আছিলে পাঞ্জাৱৰ চৰমপন্থীসকলৰ বিষয়ে। তেখেতে পাঞ্জাৱৰ
পাঞ্জাৱৰ চৰমপন্থীসকলে সেইটো সময়ত পাঞ্জাৱ নেশ্যনেলিষ্ট মুভমেণ্ট চলি আছিলে, এইটো বহুত দিনৰ পৰা চলি আছিলে, প্ৰায় 100 বছৰমান আগৰ পৰা মই ক'বলৈ নাযাওঁ, নহ'লে বহুত দীঘলীয়া হৈ যাব ছেশ্যনটো। তাৰপিছত সেই নেশ্যনেলিষ্ট মুভমেণ্ট পাঞ্জাৱ যেতিয়া স্বাধীনতাৰ পিছত যেতিয়া পাঞ্জাৱৰ বেছিখিনি প্ৰদেশ পাকিস্তানৰ হাতলৈ গুচি গ'ল, তেতিয়া পাঞ্জাৱৰ সেইটো সময়ত গোটেই পাঞ্জাৱ হাৰিয়ানা মিলি পেলাই পাঞ্জাৱ প্ৰভিন্সটো গঠন কৰা হৈছিলে। আৰু সেই গঠন কৰাৰ পিছত কি হৈছিল, তাত ভাষাভিত্তিক কিছুমান সমস্যা আহিছিলে। হিন্দী কোৱাখিনিক হিন্দু বুলি কোৱা হৈছিলে, পাঞ্জাবী কোৱাখিনিক পাঞ্জাবী বুলি কোৱা হৈছিলে। আৰু ভাষাৰ ক্ষেত্ৰত যিহেতু আমাৰ ষ্টেটবিলাক ডিভাইড কৰা হৈছিলে, সেইটো সময়ত এটা দাবী আছিলে যে পাঞ্জাৱকো এখন ভাষাৰ ক্ষেত্ৰত এখন পাঞ্জাৱ প্ৰদেশ এখন অটনমাছ ষ্টেট হিচাপে দিয়ক। সেই দাবীৰ লগতে জড়ি পেলাই পাঞ্জাৱত বিৰাট ডাঙৰ পলিটিকেল ইছ্যু হৈ গৈছিলে। আৰু এই অপাৰেশ্যন ব্লু ষ্টাৰটো আছিলে এই সময়ত আমাৰ ইণ্ডিয়াৰ প্ৰধানমন্ত্ৰী আছিলে ইন্দিৰা গান্ধী আছিলে প্ৰধানমন্ত্ৰী। আৰু ইন্দিৰা গান্ধীয়ে অপাৰেশ্যন ব্লু ষ্টাৰ কৰিবলৈ কৈছিলে। তাৰ আগতে বিভিন্ন ধৰণৰ কাহিনী ঘটি গৈছে অলৰেডি, সেইখিনি মই ইয়াত কভাৰ কৰিব নাযাওঁ, বহুত দীঘলীয়া হৈ যাব। আৰু এই 1984 চনৰ 3 জুন তাৰিখে অপাৰেশ্যন ব্লু ষ্টাৰটো ষ্টাৰ্ট কৰিছিলে। আৰু 5 জুন তাৰিখে ইন্দিৰা গান্ধীয়ে পাৰ্মিশ্যন দিছিলে ভাৰতীয় সৈন্য বাহিনীক যে ঠিক আছে, তোমালোকে হৰমনদীপ চাহিব, যিটো গ'ল্ড টেম্পল বুলি কোৱা হয়, গল্ডেন টেম্পল বুলি কোৱা হয়, হৰমনদীপ চাহিবত সেই সময়ত পাঞ্জাৱৰ শিখসকলৰ এটা পবিত্ৰ স্থান। গল্ডেন টেম্পলটো হৈছে শিখসকলৰ এটা পবিত্ৰ স্থান। আৰু সেই পবিত্ৰ স্থানত যিসকল চৰমপন্থীয়ে আশ্ৰয় লৈ আছিলে হৰমনদীপ চাহিবত, গল্ডেন টেম্পলত আশ্ৰয় লৈ আছিলে, সেইসকলৰ এগেইনষ্টত অপাৰেশ্যন ষ্টাৰ্ট কৰিবলৈ 5 জুন তাৰিখে ইন্দিৰা গান্ধীয়ে কৈছিলে। ঠিক আছে, অপাৰেশ্যন ব্লু ষ্টাৰৰ বিষয়ে আৰু বেছি নকওঁ। যদি তোমালোকে অপাৰেশ্যন ব্লু ষ্টাৰৰ বিষয়ে জানিব বিচাৰা, কমেণ্ট ইন দ্য কমেণ্ট ছেকশ্যন। ঠিক আছে, চ' মুভিং টু দ্য নেক্সট শ্লাইড। আমাৰ নেক্সট শ্লাইডে লৈ যাব আজি এইজন, তোমালোক কোন চিনি পাইছেনে? এইজন হৈছে হেনৰী, এজন বিখ্যাত আমেৰিকান চুটি গল্পকাৰ হেনৰী। আৰু আজিৰ দিনটোতেই তেখেতৰ মৃত্যু হৈছিল। আজিৰ দিনটোতেই তেখেত এজন বিখ্যাত চুটি গল্পকাৰ আছিলে। তেখেতৰ এটা বিখ্যাত গল্প দ্য লাষ্ট লিফ। আমাৰ হিন্দী চিনেমা লুটেৰাখনতো এটা চিন সেই লাষ্ট লিফৰ পৰা লোৱা হৈছে। তোমালোকৰ হয়তো ৰিলেট কৰিব পাৰিবা, এইটো ফাণ্ডা হয়। ঠিক আছে, আমাৰ লুটেৰাখনৰ এটা চিন সেই লাষ্ট লিফৰ পৰা লোৱা হৈছে। আৰু তেখেতৰ নাম আছিলে আচল নাম আছিলে উইলিয়াম ছিডনী পৰ্টাৰ আছিলে তেখেতৰ আচল নাম। আৰু তেখেতে বিৰাট ধুনীয়া আমাক চুটি গল্প কিছুমান দি গৈছে। আৰু আশা কৰোঁ তোমালোকে কেতিয়াবা এই চুটি গল্পসমূহ পঢ়ি পেলাই, এই শ্বৰ্ট ষ্টৰিবিলাক পঢ়ি পেলাই তোমালোকে কিছু সুখ ল'ব পাৰা। গতিকে 5 জুন তাৰিখৰ লগত ৰিলেটেড এইখিনিয়ে আছিলে কিছু কথা। আশা কৰিছোঁ ছেশ্যনটোৰ পৰা তোমালোক কিছু উপকৃত হৈছা। চ' চাইনিং অফ ফৰ টুডে, বাই বাই।